Hello students, আজি reasoning আৰু এটা ভিডিও লৈ আহিছো এটো analogy part 2 হয় first part ত মই analogy কিমান টাইপছৰ আছে তাৰ পাছত হে টাইপ বিলাকৰ আকৌ বিভিন্ন ভাগ বিলাক দেখাইছিলো তাৰে ভিতৰত মই নাম্বাৰ analogy টো ফোকাস কৰিছিলো নাম্বাৰ এনালজিৰ কি টাইপৰ কোৱেশ্চন থাকে গোটেইবিলাক এক্সপ্লেইন কৰি দিছিলো আৰু মই কৈছিলো যে ইয়াৰ পিছৰ ভিডিও বিলাকত যিমান বিটা নাম্বাৰ এনালজিৰ ভিডিও আহিব তাতে বেলেগকৈ আৰু এক্সপ্লেইন নকৰো ডাইৰেক্ট কোৱেশ্চন আনসাৰ স্টাৰ্ট কৰিম তো আজি মই তাৰে পাঁচটা কোৱেশ্চন লৈ আহিছো গতিকে নাম্বাৰ এনালজিৰ ইন্ট্ৰোডাকচন খিনি চালে পাৰ্ট ফাৰ্স্ট এনালজিৰ ভিডিওৰ ফাৰ্স্ট পাৰ্টটো চাই ললে হ'ল এতিয়া মই ডাইৰেক্টলি কোৱেশ্চন আনসাৰ স্টাৰ্ট কৰিছো ঠিক আছে মই পাঁচটা কোৱেশ্চন লৈ আহিছো তো মই তাতে কৰি দেখাম আৰু তোমালোকে ভিডিওটি অকমান পজ কৰি লৈ যে ট্রাই কৰিলে বেছি ভাল হ'ব বাকি মই সলিউশন কৰি দিম আৰু এক্সট্ৰাকে স্লাইডত মই লজিকবোৰ লিখি দিছো ঠিক আছে আৰু যদি হেবোৰ লজিকবোৰ লাগে মই টেলিগ্ৰাম চেনেলত আপলোড কৰি দিম যদি তাৰে পিডিএফ বিলাক লাগে কমেন্টত জনালে হ'ল এতিয়া মই স্টাৰ্ট কৰিছো ঠিক আছে এতিয়া ইয়াতে কোৱেশ্চন নম্বৰ 1 আৰু 2 টো লাষ্ট ক্লাছত মই এক্সপ্লেইন কৰিছো এতিয়া কোৱেশ্চন নম্বৰ 3 কি কৈছে 19 ৰ পৰা 23 হৈছে 11 ৰ পৰা যদি 13 ৰিলেট হৈ আছে 7 ৰ লগত কি ৰিলেট হ'ব অপচন কেইটা চালে হ'ল 3 9 5 আৰু 11 দিয়া আছে এতিয়া ইয়াতে লজিকটো চাই পটককে মাইন্ডত আহিব লাগিব কাৰণ ইয়াতে অকমান ভিডিওটো পজ কৰি ট্ৰাই কৰিবা কিন্তু মই লজিকটো কৈ দিছো ইয়াতে এইবিলাক নাম্বাৰৰ এটো কোৱেশ্চন সলভ কৰিবৰ কাৰণে মেইন বস্তুটো হ'ব প্ৰাইম নাম্বাৰৰ নলেজ থাকিব লাগিব তো মই ইয়াতে অকমান এক্সপ্লেইন কৰি দিছো যদি প্ৰাইম নাম্বাৰৰ ওপৰত বেলেগকে ভিডিও লাগে মই হৰুকে আনিব পাৰিম কাৰণ তাতে মানে 1 ৰ পৰা 100 ৰ ভিতৰলৈ কিমানটা প্ৰাইম নাম্বাৰ আছে আৰু এই গুটি কেইটা মনত থাকিব পাৰিলে ভাল হয় 25 টা আছে নাম্বাৰ কেইটা সিৰিয়ালি মনত ৰাখিব পাৰিলে ভাল তো মই যেনেকে মনত ৰাখিলো এই হিচাপত মই ভিডিওত আনি দেখাব পাৰিম যদি লাগে কমেন্ট কৰিলে হ'ল এতিয়া ইয়াতে কি হৈছে তাৰ মানে ইয়াতে মই অকমান টাইমৰ কাৰণে 2-3 টা প্ৰাইম নাম্বাৰ লৈ দেখাইছো ইনিশিয়ালি কিমানৰ পৰা ষ্টাৰ্ট হয় 2 ৰ পৰা ষ্টাৰ্ট হয় 2 3 5 7 11 এনেকে থাকে ন তো ইয়াতে কি হয় 2 ৰ পিছত ডাইৰেক্ট 3 আহে তাৰ মানে কনজিকিউটিভ প্ৰাইম নাম্বাৰ বুলি কোৱা হয় তাৰ পিছত এটা তো 5 ৰ পিছত কি আহে 7 ঠিক তেনেকে 19 ৰ পিছত 23 আহিব 11 ৰ পিছত 13 আহে তো 7 ৰ পিছত কি আহে বুলি উঠিছে 7 ৰ পিছত কি আছে 11 তাৰ মানে আনসাৰটো 11 হ'ব অপচন ডি হ'ব ইয়াতে মই লজিকটো লিখি দিছো অপচন ডি হ'ব অপচন ডি হ'ব আৰু কনজিকিউটিভ প্ৰাইম নাম্বাৰস বিলাক এনেকে ডট দি দিছো তাৰ মানে ইয়াতে আৰু আছে এতিয়া লৈ ইনিশিয়ালি কেটা মনত ৰাখিলে হ'ব 2 3 5 7 11 13 17 19 23 আৰু 29 ঠিক আছে নেক্সট কোৱেশ্চন আগবাঢ়িছো কোৱেশ্চন নম্বৰ 4 ত কি দিয়া আছে 132 126 আৰু 117 ইয়াৰ অপচনত কোনটো কাৰেক্ট হ'ব উলিয়াব লাগিব তাৰ মানে এই নাম্বাৰ কেটাত এটা লজিক এপ্লাই হৈ আছে এতিয়া এই লজিকটো চাবৰ কাৰণে আমি মই আগতে কৈছো নাম্বাৰ দেখিলে আমি কি কৰিম পুৰণ যোগ বিয়োগ পুৰণ হৰণৰ হেল্প লম এতিয়া ইয়াতে পুৰণ বা হৰণৰ হেল্পৰ কথা না কাৰণ নাম্বাৰ বিলাক মোটামুটি ওচৰৰ নাম্বাৰ আছে বহুত বেছি ডিফাৰেন্স নাই তো যোগ কৰিলে তো একো নাহিব এইটো অকমান কমন সেন্সৰ কথা হয় তো আমি ইয়াতে ডিফাৰেন্সটো প্ৰথমতে চাম ইয়াতে কিমান ডিফাৰেন্স আছে এটো -6 কৰিলে 126 পাম আৰু ইয়াতে কিমান কৰিলে 117 আহিব -9 ঠিক আছে এতিয়া ইয়াতে আমি অপচনত চেক কৰিব লাগিব কবাত -6 আছে নেকি বা এনুকা এক্সাক্ট -6 -9 এনেকে আছে নেকি এটো চাব লাগিব ঠিক আছে ইয়াতে চালে কিমান পাম এটো ডিফাৰেন্স কিমান আছে -5 আছে আৰু এটোত বহুত বেছি ডিফাৰেন্স আছে অলপ টাইমৰ কাৰণে আমি এটো নহয় বুলিয়ে ধৰি লৈছো ঠিক আছে কেনেকৈ চাব লাগে মই দেখাই দি আছো অপচন বিলাকত তাৰ পাছত এটোত কিমান আছে 118 আৰু 111 ৰ মাজত ডিফাৰেন্স কিমান হ'ব -7 তো এটো সাগে নহব আমি এটি ডিক্লেয়াৰ কৰিব নোৱাৰো ঠিক আছে এটোত কিমান আছে এটোত -7 আছে আৰু এটোত কিমান আছে -6 ঠিক আছে সাগে এটো অপচন হোৱাৰ পসিবিলিটি আছে এতিয়া আমি ক'ব নোৱাৰো আকৌ চাব লাগিব ইয়াতে এতিয়া অপচন ডি টোত যদি -6 কি জানি -9 ইয়াত আছে এবাৰ চেক কৰি ল এটো কিমান ডিফাৰেন্স আছে 132 আৰু 125 ৰ মাজত কিমান ডিফাৰেন্স আছে 7 আছে -6 তাৰ মানে অপচন ডি টো নহব এটো কেনসেল কৰিলো এটো চাই হ'ব যেন লাগিছিল কিন্তু -7 চাই পেলে এটো নহয় বুলি আমি গম পালো ঠিক আছে নেক্সট আমি কি চেক কৰিব লাগিব ইয়াতে আমি এতিয়া ডিফাৰেন্স বিলাক চাওতে কটুতে একো মিলা নাই তাৰ মানে এই ডিফাৰেন্সটোত কিবা এটা আৰু লজিক থাকিব এতিয়া আমি ইমানখিনি কনফাৰ্ম হলো যে অপচন ডি টো নহয় কিন্তু বাকি কেইটাৰ মাজত আমি একো ডিসাইড কৰিব পৰা নাই তাৰ মানে ইয়াত যেটো -6 আছিল ফাৰ্ষ্টত -6 আৰু -9 আছিল তাৰ মানে এই 6 আৰু 9 টো কৰ পৰা আহিছে হেতু এবাৰ আমি চেক কৰি লও ঠিক আছে এই 6 টো অলপ সময়ৰ কাৰণে যদি চাও 3 + 2 + 1 কিমান হ'ব 6 আকৌ ইয়াতে 9 টো কেনেকৈ আহিছে 6 + 2 + 1 9 তাৰ মানে এই 6 টো আহিছে 132 ৰ
এনেকৈ 132 আছে ন ফাৰ্ষ্ট নাম্বাৰটো তো এই নাম্বাৰকেইটা ডিজিট চাম বুলি কোৱা যায় এই ডিজিটকেইটা এড কৰিলে কিমান আহে 6 তেনেকৈ 1 to 6 ত ডিজিট এড কৰিলে কিমান হ'ব 6 + 2 2 + 1 7 তাৰমানে 6 + 2 8 সৰি আৰু 1 9 তাৰমানে ডিজিট চাম কেইটা মাইনাস হৈছে ইয়াতে এতিয়া আমি ডিজিট চাম ঠিক আছে ইয়াতে আমি ডিফাৰেন্স কিমান পাইছিলো 122 পৰা 117 গলে কিমান হ'ব 117 122 17 3 20 আৰু 5 -5 2 2 4 1 5 এটো হ'ব পাৰে ঠিক আছে ইয়াতে তো বহুত ডিফাৰেন্স হৈ গল 7 + 1 8 8 + 1 9 -9 গলে তো 19 নাহিব তো এটো অপচন এলিমিনেট কৰিলো ঠিক আছে তাৰ মানে এটো নহব ইয়াতে ডিফাৰেন্স কিমান আছিল 111 আৰু 118 ৰ মাজত ডিফাৰেন্স কিমান আছিল 7 এটো 8 + 1 1 + 9 + 1 10 হৈ আছে এটো 7 তাৰ মানে এটো নহব এতিয়া চালে হল বিও নহব এও ক্যান্সেল হৈ গল বিও ক্যান্সেল হৈ গল ডিউ ক্যান্সেল তাৰ মানে অপচন সি হ'ব তথাপি আমি এবাৰ এটো আমি এক্সামত হলে অপচন সি টো মাৰ্ক কৰি আমি আগবাঢ়িব পাৰো কিন্তু তথাপি যদি চেক কৰো ইয়াতে 4 + 2 + 1 কিমান হ'ব 6 -6 কৰিলে 117 আহি আছে আৰু এইকেইটা ডিজিট সাম কিমান হ'ব 9 তো 117 পৰা 9 গলে 108 আহি আছে তাৰ মানে অপচন ডি ইজ কাৰেক্ট ঠিক আছে আশা কৰিছো তোমালোকে লজিকটো ধৰিব পাৰিছা এটো অকমান ট্ৰিকি কোৱেশ্চন আছিল নেক্সট কোৱেশ্চন আগবাঢ়িছো এটা অপচন সি কাৰেক্ট হ'ব মই লিখি দিছো ডিফাৰেন্স অফ 6 মানে নাম্বাৰ কেইটা ফাৰ্স্ট স্টেপত কি আছে ডিফাৰেন্স অফ 6 এই 6 টুকৰ পৰা আহিছে ডিজিট সাম অফ 132 এনেকে সেকেন্ডটো হ'ব কোৱেশ্চন নম্বৰ 5 ত কি দিয়া আছে 25 ৰ পৰা 37 49 ৰ পৰা কিমান হ'ব এতিয়া আমি ইয়াত এই অপচনৰ পৰা উলিয়াব লাগিব কিন্তু 25 49 16 এনেকুৱা নাম্বাৰবোৰ দেখিলে অকমান মাইন্ডত ক্লিক কৰাটো ভাল এটো প্ৰেক্টিছৰ পৰা আহিব 5 স্কয়াৰ কিমান হয় 25 আৰু 7 স্কয়াৰ 49 হয় ঠিক আছে এতিয়া এইটো 37 টো কেনেকৈ হৈছে 25 আহি গল তাৰ পাছত আমি ইয়াতে কি এড কৰিব পাৰো 5 প্লাস কিমান হ'ব ট্ৰাই কৰি হে চাই আছো ন 25 প্লাস কিমান হ'ব 30 প্লাস 7 মানে 12 এড হৈ আছে ইয়াত আমি 12 এড কৰিলে 9 + 2 11 ৰ 1 কেৰি ওভাৰ 1 4 + 1 5 61 ইয়াত অপচনত 61 নাই তাৰ মানে এটো লজিক নহব কিন্তু 25 to 5 স্কয়াৰ আৰু 49 to 7 স্কয়াৰ এটো কনফাৰ্ম তো এতিয়া আমি 37 টো কেনেকৈ আনিব পাৰো 37 টোক যদি অলমান ভালকে চাও ন 36 হলে কিমান হ'ব 36 যদি এটো হল হেতেন 6 স্কয়াৰ হ'ব ঠিক আছে তাৰ মানে +1 হৈ আছে 6 স্কয়াৰ +1 কিমান হৈছে 7 6 স্কয়াৰ +1 মানে 36 + 1 37 হৈ আছে তো ইয়াতে আমি এনেকৈ তাৰ মানে এই 6 টো কৰ পৰা আহিছে 25 এতিয়া মই লজিকটো ভাঙি দেখাইছো 25 মানে হৈছে 5 স্কয়াৰ ঠিক আছে 5 ৰ লগত 1 প্লাস এড কৰিলে কিমান হ'ব 6 স্কয়াৰ এইটোৱে 6 স্কয়াৰ মই ইয়াত দেখাইছিলো +1 কৰিলে কিমান আহিব 37 ঠিক আছে ঠিক তেনেকৈ এতিয়া 49 ত আমি ভাঙি চাব পাৰো 49 ত কেনেকৈ ভাঙি চাম 49 মানে কি ভাবিম 7 স্কয়াৰ হ'ব লজিক বিলাক অলপ ডিফিকাল্ট হয় তো ভাল কোৱেশ্চন এইবিলাক প্ৰেক্টিস কৰিলে অলমান মানে ব্ৰেইনটো ওপেন হ'ব ঠিক আছে তো লজিক বিলাক ভাবিব পাৰিবা সেইকাৰণে এইকেইটা কোৱেশ্চন অলপ ভালকে আকৌ প্ৰেক্টিস কৰিলে হ'ল নিজে ট্ৰাই কৰিবা নহলে ভিডিওত আকৌ চাই ললে হ'ব 7 স্কয়াৰ এতিয়া 7 ত আমি কেনেকৈ যাম 5 ত এটো 5 স্কয়াৰ 5 ত +1 কৰি 7 ত 7 + 1 এনেকৈ লিখিম স্কয়াৰ +1 তাৰ মানে 7 + 1 কিমান হ'ব 8 স্কয়াৰ 64 + 1 65 অপচন বি কাৰেক্ট হ'ব এনেকৈ ভাবিব লাগিব তো ইয়াৰে আনসাৰটো কি হ'ব অপচন বি নাম্বাৰ প্ৰথমতে স্কয়াৰ আছে তাৰে স্কয়াৰ তাৰ পাছত স্কয়াৰ অফ নাম্বাৰ +1 দেন +1 তাৰ মানে নাম্বাৰটো +1 গৈ মাত্ৰ মই যেনেকৈ লিখি দেখালো এটো খালি লজিকত লিখি দিছো ঠিক আছে ইয়াতে কোৱেশ্চন নম্বৰ 6 ত কি আছে 147 ৰ পৰা 222 হৈছে আৰু 158 ৰ পৰা কিমান হ'ব এইবিলাক নাম্বাৰ বিলাক অলপ ওচৰৰ নাম্বাৰ ন তো ইয়াতে আমি ডিফাৰেন্সটো চালে তোমালোকে কৰি চালে গম পাবা ইয়াতে কিমান হৈছে +75 এড হৈছে 147 ৰ লগত 75 এড কৰিলে আমি কিমান পাম 222 এতিয়া অলপ টাইমৰ কাৰণে এটোৱে ট্ৰাই কৰিম +75 ইয়াতে এড কৰি চাম 158 ত যদি অপচনত মিলি যায় তাৰ মানে হেতু এনসাৰে হ'ব 8 + 5 কিমান হ'ব 13 ৰ 3 কেৰি ওভাৰ 1 মানে ইউনিট ডিজিট 1 3 টকাটো হ'ব তাৰ মানে এটা ইয়াত আছে এটোৱে হ'ব লাগে কাৰণ ইয়াতে তো বেলেগ নাই তথাপি আমি এটো আৰু এটা স্টেপ আগবাঢ়ি কৰি চালে আনসাৰটো 233 আহিব তো অপচন সি এনেকৈ চাব লাগে মই হেতু কৈ আছো বাকি ডাইৰেক্ট তোমালোকে 158 ৰ লগত 75 পুৰা এড কৰিও চাব পাৰা একো প্ৰবলেম নাই কোৱেশ্চন নম্বৰ 6 ৰ আনসাৰ কি হ'ব অপচন সি ইয়াতে মই লিখি দিছো সেম নাম্বাৰ এডেড which is 75
নেক্সট কুৱেশ্যন নম্বৰ 7 ইয়াতে দুটা সেট দিয়া আছে এটা এইটো আৰু সেকেন্ড এইটো তাৰ মানে এটা ইয়াতে লজিক এটা উলিয়াই এইটোত ভেৰিফাই কৰি চাব লাগিব তাৰ পাছতে আমি অপচনত কোনটোত লজিকটো সেম লজিক লাগি আছে এইটো বিচাৰিব লাগিব এতিয়া ইয়াতে যদি চাও তোমালোকে বেলেগ বেলেগ ধৰণে ট্ৰাই কৰি চাবা ভিডিও পজ কৰি মই ইয়াতে যদি লজিকটো দেখাও 182 আৰু 97 ৰ মাজত কিমান ডিফাৰেন্স আছে ফটককে কৰিলে কিমান হ'ব 97 100 হ'ব 3 আৰু ইফালে 85 তাৰ মানে 182 ৰ পৰা -85 কৰিলে আমি কিমান পাই আছো 97 ঠিক আছে মই ইয়াতে এ ফার্স্ট এটো কোৱেশ্চন নম্বৰ এ বি সি বুলি ধৰি লৈছো ঠিক আছে এটো এ এটো বি এটো সি তাৰ মানে এ ৰ পৰা আমি যিমান মাইনাস কৰিছো এটো এ টো 182 আছে ন 182 ৰ পৰা ইয়াতে মই লিখি দেখাইছো 182 170 আৰু 97 180 ৰ পৰা আমি কিমান মাইনাস কৰিছো 85 মাইনাস কৰিলে আমি কিমান পাই আছো 97 এতিয়া এই নাম্বাৰটো অলপমান যদি মন কৰি চাও 85 ৰ কিমান হৈ আছে 2 টাইমছ তাৰ মানে ডিফাৰেন্সটো আমি ডাবল কৰিলে সেকেন্ড নাম্বাৰটো পাই আছো ঠিক তেনেকৈ ইয়াতো চাব লাগিব 156 ৰ পৰা আমি কিমান মাইনাস কৰিলে 92 পাম এইটোত 156 আৰু 92 ৰ মাজত ডিফাৰেন্স কিমান আছে 64 -64 কৰিলে আমি 92 পাই আছো আৰু ইয়াৰ দুই গুণ কিমান হৈ আছে 120 তাৰ মানে আমি লজিকটো কি ক'ব পাৰো ইয়াতে আমি এনেকৈ বিচাৰিব লাগিব তাৰ মানে আমি ইয়াতে লজিকটো কি চাম ফার্স্ট আৰু সেকেন্ড থাৰ্ডৰ নাম্বাৰ ডিফাৰেন্সটো ইনটু 2 কৰিলে সেকেন্ড নাম্বাৰ আহিব লাগিব ঠিক তেনেকৈ কৰিলে আমি ইয়াতে কোনটো পাম অপচন ডি পাম তোমালোকে কৰি চাব পাৰা তথাপি মই কৰি দেখাইছো 1738 আৰু 73 ৰ মাজত ডিফাৰেন্স কিমান হ'ব 65 ঠিক আছে তাৰ মানে 138 ৰ পৰা 65 মাইনাস কৰিলে 73 পাই আছো আৰু এটো ডাবল কৰিলে 2 আই আছে বাকি কিটা অপচনত এটো এপ্লাই নহব কাৰণে অপচন ডি হ'ব মই ইয়াতে লজিকটো লিখি দেখাইছো ডিফাৰেন্স অফ ফার্স্ট এন্ড থাৰ্ড নাম্বাৰ মাল্টিপ্লাইড টু গিভস দা সেকেন্ড নাম্বাৰ ঠিক আছে ইয়াৰে কুৱেশ্যন বিলাক তোমালোকে আকৌ এবাৰ নিজে সলভ কৰি চাবা তেতিয়াহে লজিক বিলাক মাইন্ডত ক্লিক কৰিব আৰু ভিডিওটি চাই কেনে পালা কমেন্ট কৰিবা আৰু মই যিমান সোনকালে পাৰো নেক্সট পাৰ্ট বিলাক আনিম পাৰ্ট 3 পাৰ্ট 4 এনেকৈ আহিব তো পাঁচটা কুৱেশ্যনৰ সেট লৈ আহিম আজি ভিডিওটি ইমানতে সামৰিছো ধন্যবাদ